বন্ধন এতিয়া মাইক্রোফাইন্যান্স বা গোট নহয়, বন্ধন হৈছে ব্যাংক। ঋণ লাগে যদি আহিব পাৰে আপোনাৰ প্ৰিয় ব্যাংকটোলৈ। ঋণ লৈ সুখী বন্ধন ব্যাংকৰ বহু গ্ৰাহক। কিস্তিৰ বাবে ব্যাংকৰ পৰা নিদিয়ে হেঁচা। বহু নিবনুৱাই সহজে বন্ধন ব্যাংকৰ পৰা লাভ কৰিছে ঋণ। বন্ধনৰ পৰা ঋণ লৈ স্বাৱলম্বী হওক আপুনিও। মোৰ নাম বিবেক সাহা, মই বন্ধন ব্যাংকৰ পৰা লোন লৈছিলোঁ। লোনটো লৈ ভালেই সুবিধা পাইছোঁ। তাৰপিছত লকডাউন আহিল, তাতেও ছয়মাহমান বন্ধ আছে, বেংকৰ পৰা এশ সুবিধা মই পোৱা নাই। আৰু এতিয়া লকডাউন খুলিল, তাতে মই এমআই দি আছোঁ, কোনো প্ৰব্লেম পোৱা নাই, এমআইটো কণ্টিনিউ গৈ আছে। আৰু বেলেগ বেংকে যেনেকৈ নথি পত্ৰ বিচাৰে, তাৰ পৰা কমকৈ নথি পত্ৰত বন্ধন বেংকৰ পৰা মোক লোনটো কৰিছে। বন্ধন বেংক চে মানে লোন লিয়া তা পেলে দু বাৰ লিয়া তা দুনো বাৰ মানে উচক ক্লিয়াৰ কৰি দিয়া উচকে বাদ মানে ফিৰ এক বাৰ লোন এপ্লাই কিয়া তো উচমে পেন কাৰ্ড অ'ৰ ভোটাৰ আই ডি কাৰ্ড ট্ৰেড লাইচেন্স বগেৰে দেখে মানে লোন লিয়া তো লোন মেৰে কো মিল গিয়া তা অ'ৰ কোই এছে ইছমে কোই মেৰে কো সিকিউৰিটি বগেৰে কুছ লিয়া নাই তা উচকে বাদ মানে বিজনেছ চল ৰা তা আচ্ছা বিজনেছ চল ৰা তা উচকে বাদ জেছে লকডাউন হুৱা তো উচকে বাদ মানে ছয় সাত মহিনা ইয়ে পুৰা বিজনেছ বন্ধ হো গিয়া তা তো अभी एक्चुअली क्या प्रॉब्लम ये हुआ कि किस्त दे नहीं पाया, तो बैंक की तरफ से भी मेरे कोई ज़्यादा प्रेशर आया नहीं है, लेकिन अभी मैं सोचा कि अभी बिजनेस अच्छा हो जाए तो उनका किस्त भी उनका जितना ड्यू है वो मैं जितना जल्दी जल्दी क्लियर करूँ। 2014 लिखल और लोकने लोन तो मैं भले पाई प्लस अपने लकडाउन में बंद हो गई लकडाउन पैसा तो ला ना और फार्ष्ट टाइम लैसल फार्ष्ट टाइम लोन तो शेष हो तर नेक्स्ट टाइम बिना डकुमेंट कम डकुमेंट मैं लोन तो पाई और बंधन बैंक तो भल लगे আৰু ভাল পাওঁ। নেক্সট টাইম আৰু ল'ম আৰু লোন শেষ হোৱাৰ পিছত আৰু।